দৈনিক কোনো প্ৰাণীক খুৱাব পাৰে তেন্তে অত্যন্ত সুফল পোৱা যায় বাস্তু বিশেষজ্ঞসকলে কয় ইয়াৰ দ্বাৰা আপোনাৰ জীৱন সলনি হৈ যাব পাৰে ঘৰলৈ কপৌ অহাটো অত্যন্ত মংগলমনা হয় যদি সেই কপৌক কিবা নহয় কিবা বস্তু খাবলৈ দিয়া হয় তেন্তে আপোনাৰ ভাগ্য সলনি হৈ যাব কিন্তু কপৌক একেবাৰেই ঘৰত ৰাখিব নালাগে বিশেষজ্ঞসকলে কয় যদি আপুনি ঘৰৰ বাহিৰত কপৌ খুৱাব পাৰে তেন্তে আপুনি আপোনাৰ জীৱনত বহুখিনি সাফল্য লাভ কৰিব পাৰে আৰু ইয়াৰ বাবে আপোনাৰ জীৱনত উঠি অহাৰ পথ বহল হব বুলি বিশেষজ্ঞসকলে কয় যদিহে আপোনাৰ ঘৰত কপৌ চৰাই আছে তেন্তে কপৌ চৰাইৰ মলৰ পৰা নিজকে আঁতৰি ৰখাটো নিশ্চিত আপোনাৰ ঘৰত কপৌৰ বাঁহ সজা আপোনাৰ বাবে একেবাৰে ভাল নহয় দূৰৰ খালী ঠাইত কপৌ খুৱাব পাৰি ই আপোনাৰ মাজত এক অদ্ভুত পৰিৱৰ্তন আনিব আপোনাৰ মনটো ভাল হ'ব আৰু যদি আপোনাৰ মনটো ভাল হয় তেন্তে আপোনাৰ শৰীৰটো ভাল হ'ব আৰু আপোনাৰ ঘৰত ধনাত্মক শক্তি আহিব কিন্তু ঘৰত কেতিয়াও কপৌক বাঁহ সজাবলৈ নিদিব আপোনাৰ বাবে একেবাৰে ভাল নহ'ব কপৌ চৰাই বহুতো মলি তৈয়াৰ কৰে আৰু সেই মলিৰ পৰা ঋণাত্মক শক্তি আপোনাৰ ঘৰত প্ৰৱেশ কৰিব পাৰে যিটো কেতিয়াও হ'ব নালাগে